কি চালিয়া ভিউ পইণ্ট অ' মাই গড ডাঙৰবিলাক চব এই ভিডিঅ' কৰ আল্টিমেট লাগিছে বে গাইজ পৰশুৰাম কুণ্ড পাই গ'লোঁ গাইজ আমি এবাৰ আগতে ইয়াত পিকনিক খাব আহিছিলোঁ যে এই তলৰ ছাইডটোত একবাৰ সোমাই দিছোঁ মানে চাই লওঁ এডোখৰত বহুত বছৰৰ পিছত আহিছোঁ পৰশুৰাম কুণ্ড আল্টিমেট লাগিছে কৈছোঁ ন আল্টিমেট নকওঁগৈ আৰু একো মানে 2016 চনৰ কথা আজি তাজা হৈ গৈছে ৰাস্তা দেখোন খাটাৰা দেখোন ইমান হেৰি তৰিকা যাব নাই উঠাওঁতে ফাটিব এডোখৰত পাথৰখিনিৰ পৰা গম পাইছা নাই নম্বৰটো নমাই দিলোঁ অচিত উঠাওঁতে ফাটিব এডোখৰত কি চালিয়া আহা মোৰ এটা মনত আছে ইয়াত ঘৰ কেইটামান আছিলে ইয়াত আমি পিকনিক খাইছিলোঁ সেইটো মোৰ মনত আছে দোকানো আছিলে ইয়াত পানীৰ এটা পাইপো আছিলে এডোখৰতে ক'ৰবাত আই থিংক এইটো নাছিলে খালি টাৱাৰটো নাছিলে টাৱাৰটো বনালে আৰু পানী পাইপটো সেইটো আছে মোৰ মনত আছে এতিয়াও ইয়াতে আমি পিকনিক খাইছিলোঁ ইয়াতে একদম মনত পৰি গ'ল আৰু পূৰা এই পানী পাইপটো এতিয়াও আছে এই পানী পাইপটো গাইছ যিসকলে মোৰ ভিডিঅ' মানে চাই আছে এতিয়া এই পানী পাইপটো মই পানী খাইছিলোঁ মোৰ মনত আছে এই আগতে দেখোন ইয়াৰ পৰা নামিব পাৰি তলত আজিকালি নোৱাৰি দ হৈ গ'ল বহুত চাগে আগতে ইয়াৰ পৰা আমি তলত নামিব পাৰোঁ এতিয়া ইমান দ লাগিছে এইটো ব্ৰিজটো দেখিছে ইয়াতে আপোনাৰ জুবিন দাই শ্বুটিং কৰিছিলে দিন জ্বলাই ৰাতি জ্বলাই গানটো বুলেট চলাই আহিছিলে ইয়াতে তো আল্টিমেট লাগিছে আল্টিমেট ইয়াতে ঘৰ কেইটামান আছিলে আমি পিকনিক খাইছিলোঁ ইয়াৰ পৰা পানী ওলাইছিলে ইয়াৰ পৰা মই পানী লৈছিলোঁ মনত পৰিছে কিছুমান কথা মনত পৰিছে গম পাইছে না আজিত ইয়াত আমি পিকনিক খাইছিলোঁ আল্টিমেট লাগিছে মানে চাই বহুত বছৰৰ পিছত আহিলোঁ এই ঠাইডোখৰ গাইজ আমি ডাইৰেক্ট পৰশুৰাম কুণ্ডৰ মন্দিৰৰ এই চাইডে আহিলোঁ কিন্তু মন্দিৰততো সোমাব নাপায় বাৰু এনেই বাহিৰে পিনে চাই যাওঁ ভাবিছোঁ আহিছোঁ যদি তো মানে আগতকৈ বহুতখিনি চেঞ্জ হ'ল ডেভেলপ হ'ল বহুতখিনি আৰু এইপিনে পাহাৰবিলাক হেৰিবিলাক অকণমান হেৰি কৰি দিছে তো এইফালে পৰা ওপৰত উঠি যাব পাৰি ট্ৰেকিং আগতকৈ চেঞ্জে হৈ গ'ল ট্ৰেকিংবিলাক ট'টেলি এতিয়া মানে পূৰা বনাই দিলে মানে খটখটি বনাই দিলে মানে চিৰিবিলাক এইফালে পৰা ওপৰে গৈ থাকিব লাগে পূৰা আল্টিমেট বনালে সেইবিলাক দেখিছে মন্দিৰবিলাক পৰশুৰামৰ মন্দিৰবিলাক সেইটো পৰশুৰাম ধেনু আৰু এটা কোঠালৈ ৰৈ আছে ইয়াৰ পৰাতো দেখি নাপাব চাগে কিন্তু ইয়াৰ পৰা ভাল লাগিছে ওপৰলৈকে বেছি নাযাওঁ আৰু ন ইয়াতে এটা দুটা ফটো মাৰিলোঁ গাইজ কেমেৰাটো মাৰিছিলে হেং তো অন হোৱা নাছিলে তো এতিয়া আকৌ ঠিক হৈ গ'ল তো আমি পৰশুৰাম কুণ্ডৰ মানে হেৰিটো নোসোমালোঁ আৰু টেম্পলটোত তো এনেই ওপৰৰ পৰাই এনেকৈ চাই আহিলোঁ যিহেতু সোমাব নাপায় এনেই ওপৰৰ পৰাই চাই আহিলোঁ তো এটা বস্তু এটা দেখাই দিওঁ পৰশুৰামে যে পাহাৰটো কাটিছিলে নেকি পৰশুৰামে কোনে কাটিছিলে যে পাহৰিছোঁ মই অলপ তো সেই পাহাৰটো চাওক সেই পাহাৰটোৰ মাজত যে আছে যে আপোনালোকে দেখিছে সেই পাহাৰটোৱে কাটি দিছিলে পৰশুৰামে চাগে তো সেইকাৰণে মানে এই জেগাডোখৰ নাম বা এই পাহাৰটোৰ নাম পৰশুৰাম বুলি কোৱা হয় পৰশুৰাম কুণ্ড আৰু চাওক একদম আল্টিমেট লাগিছে এইফালে ডাৱৰখিনি একদম মানে পাহাৰৰ মাজত আছে তো আমি এতিয়া অকণমান আগত যাওঁ দুটামান ফটো ল'ম ভাবিছোঁ তাৰপিছত আমি ডাইৰেক্ট ঘৰে যাম আৰু ঘৰ মানে কি আৰু ফুৰি যাম আৰু ঘৰ মানে ব্ৰিজ হয় য'ত জুবিন দাই দিন জ্বলে ৰাতি জ্বলে মানে গানৰ শ্বুটিং কৰিছিলে ইয়াতে বুলেট চলাইছিলে এখনে পৰশুৰাম কুণ্ড হয় এখনে পৰশুৰাম কুণ্ডৰ নদীখন হয় আৰু পৰশুৰাম কুণ্ডৰ যোনটো মেইন পাথৰটো যে ভাঙিছিলে কুঠাৰ মাৰিছিলে তো সেই ইয়াত আছে তো আল্টিমেট লাগিছে চাওক না আল্টিমেট মানে আগৰ কথা কিছুমান মনত পৰি গৈছে যেতিয়া ইয়াত আহিছিলোঁ এনেকুৱা বতাহ মাৰিছিলে মানে হিলাই দিয়া মানে ইয়াৰ পৰা পেলাই দিব নিচিনা লাগে আৰু তো মই আছিলোঁ সুমিত আছিলোঁ আমাৰ দাদা এটি আছে চব আছিলে সুমিত মই কি কৰোঁ দৰিয়াখন লগালগ বহি দিওঁ একদম শুই যাওঁ পাৰ হওঁ মানে সেনেকুৱা টাইপৰ এনেকুৱা বতাহ মাৰিছিলে মানে মানুহ উৰাই দিয়া নিচিনা মানে ইয়াত বতাহ মাৰিছিলে তো সেইবিলাক কথা আজি মনত পৰিছে কিছুমান তো সেই পাহাৰটো যেনেকুৱা টকলা সেই এতিয়ালৈকে টকলাই আছে তো আল্টিমেট লাগিছে ন এই ডাৱৰখিনি গৈ আছে একদম পাহাৰৰ মাজে মানে মনত পৰি গৈছে আৰু চব কথা তো গাইজ এটা ঝৰ্ণা এটা দেখিছোঁ মই আপোনালোকক দেখাম দেই সৰু মৰু ব্ৰিজ একদম সৰু এখন গাড়ী পাৰ হ'ব পাৰিব আৰু এইটো চক এই ঝৰ্ণাটো চক ক'লৈকে গৈছে একদম সেই তললৈকে গৈছে ইমান অকণমান ওপৰৰ পৰা আহিছে পানীটো কি চালিয়া লাগিছে চাবলৈ আল্টিমেট লাগিছে ন কেনেকুৱা লাগিছে ৰে মজা ন কৈছোঁ ন আল্টিমেট লাগিছে অলপ পানী পৰি আছে তলত
আল্টিমেট লাগিছে যাম যাব ইয়াত গাড়ী আহিলে বেয়া হ'ব ভাল লাগিছে মানে জেগাডোখৰ চাবলৈ আল্টিমেট কিছুমান বস্তু দেখি গৈছে আকৌ পিছফালে এটা লেণ্ডশ্লাইড পালোঁ লেণ্ডশ্লাইড কমে কেমেৰাটো অন কৰোঁতে লেণ্ডশ্লাইডে পাৰ হৈ গ'লগৈ অনেই নহ'লগৈ কেমেৰাটো লগালগ তো এতিয়া গৈ থাকোঁ এইপিনে পৰা তেজু হৈ আলুবাৰী হৈ ডাইৰেক্ট কি বুলি কয় হেৰি ওলামগৈ আপোনাৰ ডাইৰেক্ট গল্ডেন পাকোটা অচিতে সোমাম কৈ আছে গল্ডেন পাকোটা তাত ইয়াত ফুৰাই আনোঁ আৰু গাইজ ভিউ পইণ্ট এটা চাব 1 2 3 লুক এট দ্য ভিউ মেন লুক এট দ্য ভিউ আল্টিমেট ঐ ফটো এটা মাৰ আল্টিমেট লাগিছে চাওক না আল্টিমেট ডাঙৰখিনিৰ ওপৰত আমি পাহাৰৰ ওপৰত আল্টিমেট লাগিছে হা একো নাই মাৰ এনেকৈ মাৰ বঢ়িয়া মাৰ ভালকৈ মাৰ তো গাইজ এইটো চক অফ ৰোড খাটাৰা লেণ্ডশ্লাইড তো এইফালেদি মানে তো ইমান মানে খাটাৰা ৰাস্তা তো এইফালে পৰা ওলাইছোঁ এইপিনে ট্ৰাকো আহিছে তো লেণ্ডশ্লাইড মানে বহু ভয়ংকৰ আল্টিমেট অফ ৰোড হৈ গৈছে অন ৰোড হৈ গৈছে চব হৈ গৈছে ইয়াত অফ ৰোড অন ৰোড চব হৈ গৈছে ন আল্টিমেট সেইখন হ'ল আপোনাৰ ব্ৰিজখন যোনখন ব্ৰিজৰ পৰা আমি এতিয়া আহিলোঁ একদম ওপৰত আহিলোঁ এইটো চাওক এইপিনে লেণ্ডশ্লাইড হৈছিলে বেছি ৰখাটো বেয়া মানে জাষ্ট আপোনালোকক দেখাবলৈ কাৰণে ৰখিলোঁ এইটো চাওক এইফালৰ পৰা খাটাৰা বোকাই চুকাই সোমাই গ'ল এইটোক কয় কণ্ট্ৰল পিছলি গৈছে কিন্তু স্কুটি মই ভৰি নমোৱা নাই এইটোক কয় কণ্ট্ৰল 43 কিলোমিটাৰ তেজু ইয়াৰ পৰা তেজু 43 কিলোমিটাৰ দেখাইছে আমি পাই যাম ইয়াৰ পৰা তেজু 43 কিলোমিটাৰ এণ্ড ভিউ চাওক না একদম মানে নেচাৰৰ মাজেদি আমি আহি আছোঁ গৈ আছোঁ মানে তেজু হৈ কিনে আমি ডাইৰেক্ট ওলামগৈ আৰু আল্টিমেট ৰোড গাইজ এইটো এটা লেণ্ডশ্লাইড আৰু ভিউ চাওক লেণ্ডশ্লাইডটো চাওক আৰু ভিউটো চাওক আপোনালোকে আল্টিমেট লাগিছে কিন্তু ডেঞ্জাৰাছ ৰোড এণ্ড এক্সট্ৰিম ৰাইডাৰ আছাম দেখিছে তলত নদী আমি এইফালৰ পৰা গৈ আছোঁ পূৰা উঠাই স্কুটি নটনা নিচিনা হৈ গৈছে ভাই ডোখৰত নেভাৰ গিভ আপ এক্সট্ৰিম ৰাইডাৰ আছাম লৈয়ে যাম এইফালৰ পৰা স্কুটি নাযাওঁ কৰি গৈছে পূৰা এক্সেল পকাই দিছোঁ তথাপিও লৈ গৈছোঁ এক্সট্ৰিম ৰোড চাল্লা তই নিহিলিবি দেই ভালকৈ বহ তই হিলিলে মোক টানিব এক চাইড পূৰা মই কণ্ট্ৰলত নি আছোঁ বহুত মাই গড কি ৰাস্তা ৰাস্তা নাই বুলিয়ে ক'ব পাৰি এডোখৰত খাটাৰা আছিলে বে এডোখৰত অচিত খাটাৰা আছিলে বে অফ ৰোডটো এক চাইড টানি দিছে পূৰা ভাই চাপ কি অফ ৰোড কি পাহাৰ কি অফ ৰোড এখন স্কুটি ইয়ামাহা ধেমালি নহয় এই বেয়া ৰাস্তাত অফ ৰোড কৰা স্কুটি লৈ ধেমালি নহয় চবেই এডভেঞ্চাৰ বাইক লৈ কৰে কিন্তু মই ডিউক লৈও কৰোঁ কিন্তু মই আজি স্কুটি লৈ কৰিছোঁ তাকো এটা পিলিয়ন বহাই তাৰ ৱেটে হ'ব চাগে 55 হৈ যাব তাৰ তথাপিও মই এৰি দিয়া নাই কিন্তু মোৰ নামে হৈ গ'ল এক্সট্ৰিম ৰাইডাৰ আছাম নাম মানে ইউটিউবৰ নাম এক্সট্ৰিম ৰাইডাৰ আছাম তো এক্সট্ৰিম কৰিবই লাগিব তো সেইবাবে এইটো মানে এক্সট্ৰিম ৰোড কৰিবই লাগিব তো যিহেতু এইটো ভিডিঅ'টো দীঘল হ'ব পাৰে তো 2টা এপিছড বনিব পাৰে ইয়াৰ পৰা আলং আছে ইমান কিবিথ আছে ইমান এইফালে ৱালং এইফালে চাওক গাইজ এইফালে যায় ৱালং কিবিথ হাৱাই সেইবিলাক চব এইফালে যায় আৰু আমি যাম এইফালৰ পৰা এতিয়া ওপৰত লাগিছে ক'ৰবাত লাডাখ এৰিয়াত আহিছোঁ নেকি চাওক না পাহাৰবিলাক চাওক মা কচম দে এনেকুৱা পাহাৰ লাইফত ফাৰ্ষ্ট দেখিছোঁ আহিছোঁ পাহাৰৰ ফালে কিন্তু এনেকুৱা মানে দেখা নাই মানে এক্সট্ৰিম পাহাৰ এবাৰ ফাৰ্ষ্ট মানে এইটো মোৰ এনেকুৱা এক্সট্ৰিম মানে এডভেঞ্চাৰ টাইপৰ কৰিব মানে স্কুটি লৈ কৰি দিছোঁ এডভেঞ্চাৰ ক'বলৈ গ'লে তো আল্টিমেট লাগিছে তো এইফালৰ পৰা আমি গৈ আছোঁ ডাইৰেক্ট তেজু ৰাস্তাৰ কণ্ডিশ্যন টোটেলি ল' মানে বেয়া টোটেলি ৰোড কণ্ডিশ্যন ইজ নট গুড বাট যিহেতু পাহাৰ এলেকা হয় এণ্ড বৰ্ডাৰ এৰিয়াও পৰে আৰু এক্সট্ৰিম
ৰাইডো হৈ গৈছে এই ছাইড আমি বেছি স্পীডো যোৱা নাই বিন্দাছ নৰ্মেল গৈ আছোঁ আৰু এইটো 2টা এপিছড বনিব গাইজ মই কৈ দিছোঁ আপোনালোকে বেয়া নাপাব শেষলৈকে চাব আৰু দেখিছে কেনেকুৱা এক্সট্ৰিম হৈছে তো গাইজ এতিয়া মই ডাৱৰৰ মাজে মাজে চলাই আছোঁ ডাৱৰখিনিৰ মাজত আহি গ'লোঁ অকণমান ঠাণ্ডা ফিল হৈছে এডোখৰত ঠাণ্ডা ফিল এইকেইটা ডাৱৰ পূৰা মানে আমি ডাৱৰৰ মাজত আছোঁ বুলি ক'ব পাৰি এতিয়া ডাৱৰৰ মাজত ট'টেলি একদম ওপৰত আহি গ'লোঁ পাহাৰৰ চলাই তো এতিয়া আমি ডাৱৰৰ মাজে মাজে গৈ আছোঁ মানে ডাৱৰৰ মাজে বিন্দাছ বেছি স্পীডো নাই বিন্দাছ 10-20 সেনেকুৱা যিমান পাৰি আছোঁ গৈ আছোঁ আল্টিমেট একদম ডাৱৰৰ মাজে এফালে লেণ্ডশ্লাইড হৈছিলে এইবিলাক পৰি গৈছে আৰু টোটেলি ৰোড কণ্ডিশ্যন ইজ নট গুড এইবোৰ সময় হ'লে বনাব কিন্তু এতিয়া তো লেণ্ডশ্লাইডৰ টাইমে হয় যে ছামাৰ ছিজনত বেছি লেণ্ডশ্লাইড হয় এইফালে তো গাইজ ৰাস্তাবিলাক খাটাৰা মানে ইয়াৰ অকণমানো ভাল ৰাস্তা পোৱা নাই চব অফ ৰোড আৰু বেছি স্পীডো আহিব পৰা নাই ফিউল হাফ টেংকি আছে একো নাই তো হাফ টেংকি তেতিয়া আমি তেজু পাই যাম তেজুত আমি আকৌ ফিউল আপ কৰিম তেতিয়া আমি ফিল আপ নকৰিলে হ'ব তাৰপিছত তেজুত কৰাৰ পিছত ৰোড কণ্ডিশ্যন চক নট গুড অ' মাই গড ৰাস্তা টোটেলি খতম পশ্চিমৰ ব্ৰিজটো আছে সেইফালে পূৰা কুঁৱলী পৰি আছে কুঁৱলী মানে এইটো ডাৱৰ হয় কুঁৱলী নহয় তো পূৰা ধোঁৱা হৈ আছে তো ইয়াৰ পৰা দেখি আছোঁ আমি য'ত মানে ৰখিছিলোঁ যে সেই পিকনিক পষ্ট হেৰিটোত তাত প্লেচটোত তো ইয়াৰ পৰা চব দেখি পায় তো পূৰা কুঁৱলী তো বেছি দেৰি নৰখোঁ আৰু ৰোড কণ্ডিশ্যন টোটেলি বেয়া আমি এনেকৈ গৈ আছোঁ ইমান ভবা নাছিলোঁ যে ইমানো এক্সট্ৰিম হ'ব কৈছোঁ ন আপোনালোকে বিশ্বাস নকৰিব 20 স্পীডত আমি যাবই পৰা নাই ইয়াৰ 20+ কৰিব পৰা নাই 10-15 সেনেকৈ গৈ আছোঁ মানে 10-15 মানত গৈ আছোঁ আৰু ইয়াৰ পৰা তেজু আই থিংক 40 কিলোমিটাৰ হ'ব পাৰে ইয়াৰ পৰা 40 নহয় 35 হ'ব 35 ৰাইট অথনি চাওঁতে 43 আছিলে তো এতিয়া 35 মান হৈ যাব লাগে আৰু বেছি স্পীডো চলাব নকলে ৰোড কণ্ডিশ্যন টোটেলি বেয়া দেখি পাইছে কেনেকুৱা ৰাস্তা আৰু ইয়াৰ পৰা পূৰা মানে জিলিকি গৈছে মানে গোটেই হেৰিবিলাক আৰু ডাৱৰবিলাক এনেকুৱা হৈছে আমি ডাৱৰৰ মাজত মানে স্কুটি চলাই বিন্দাছ গৈ আছোঁ আৰু পানীবিলাক দেখিছে এইবিলাক আল্টিমেট লাগিছে ইয়াৰ পৰা গোটেইটো মানে দেখি পায় ইয়াৰ পৰা কৃষ্ণ আল্টিমেট ৰাস্তাবিলাকো সৰু বেয়া ৰাস্তাবিলাক মানে আহি কিবা এটা ভাল লাগিছে মানে গা বিষাই গৈছে এডোখৰত চলাই মানে অফ ৰোড কৰি এতিয়া অলপ ভাল ৰাস্তা পাইছোঁ এডোখৰত তো আগত কেনেকুৱা পাওঁ সেইটো নাজানো গৈ আছোঁ আৰু হ'লেও ফিউলো ইমান নাই ৰেড কাটা এতিয়া ধৰিবই আৰু তো তেজুত আমি ভৰাব লাগিব ফুল টেংক কৰি দিলে আমি ঘৰলৈকে ধুনীয়াকৈ পাই যাম আৰু ৰাস্তাৰ কণ্ডিশ্যন চক নাই কেনেকুৱা এডোখৰত বাৰু অকণমান ঠিকে আছে আগততো আৰু বেয়া আছিলে আল্টিমেট গাইজ চক না গা বিষাই গ'ল কি লিখা আছে টহাংগাম মুখত নুফুটে বাৰু টহাংগাম আমি পালোঁ সেইপিনে চংনা কি আল্টিমেট গোটেইটো ওপৰৰ পৰা দেখি পায় কি চালিয়া লাগিছে কেনেকুৱা লাগিছে ফটো এটা মাৰ আৰু এইফালে পৰা আল্টিমেট তো গাইজ আমি এতিয়া একদম মানে ডাৱৰৰ মাজে গৈ আছোঁ একো দেখি পোৱা নাই আকৌ পৰা গাড়ী আহিলেও মানে লগালগ দেখি নাপাওঁ তো সেনেকুৱা হৈ আছে তো ৰাস্তাবিলাক চক না কি পাহাৰীয়া ৰাস্তা মানে একা বেকা একদম ওপৰততো একো দেখিব পোৱা নাছিলোঁ সেইফালে ওপৰত একদম ডাৱৰৰ মাজে আহি আছিলোঁ আৰু ঠাণ্ডাও এইপিনে লাগিছে নলগা নহয় ঠাণ্ডা লাগিছে হ'লেও মানে ভাল লাগিছে এইফালে আহি মানে পাহাৰৰ ফালে ৰাইড কৰাটো মজাই বেলেগ একচুৱেলি উইণ্টাৰত যোনটো ৰাইড সেইটো মজা বেলেগ ছামাৰত যোনটো ৰাইড সেইটো মানে এক্সট্ৰিমো মানে সেইটো বেলেগ তো আজি যিহেতু ছামাৰ ছিজনত আহিছোঁ মানে এতিয়া ছামাৰ ছিজনেই হৈ আছে অক্টোবৰ যিহেতু বৰষুণ বতৰ এতিয়াও চলি আছে তো খাটাৰা লেণ্ডশ্লাইড দেখিলোঁ খাটাৰা মানে ৰাস্তাও দেখিলোঁ খাটাৰা ভিউ পইণ্ট দেখিলোঁ এনেকুৱা আৰু আগলৈ আৰু ধুনীয়া ঠাই ঘূৰিম বুলি আশা আছে সপোন আছে কিন্তু লাহে কৰিমগৈ ৰাস্তাবিলাক দেখিছে আপোনালোকে একদম তেৰা বেকা তো গাইজ ইয়াৰ পৰা আছে তেজু আৰু 11 কিলোমিটাৰ ডিব্ৰুগড় আছে 193 বা 194 কিলোমিটাৰ
আৰু পেট্ৰলো হাফ টেংকিয়ে বৰ্তমান দেখাই আছে আৰু আমি ডাইৰেক্ট পেট্ৰল তাতে সোমাম এতিয়া ভাল লাগিছে ইমান ওপৰত আছিলোঁ অক্সিজেন লেভেলো অলপ কমি আছিলে সেইকাৰণে মই ইমান ব্লগ নবনালোঁ আৰু যিমানখিনি পাৰিলোঁ দেখালোঁ অফ ৰোড অন ৰোড গোটেইটো অফ ৰোডে আছিলে এইডোখৰতে মই ভাল অলপ পালোঁ জীৱনত এটা বস্তু গম পালোঁ মানে শিকিলোঁ আৰু ৰাস্তা পৰা যেতিয়া মই মানে ফুৰিব যাওঁ প্ৰথমে আমি ভাল ৰাস্তা পাম তেনেকুৱা ৰাস্তাত আমি ভাল মানুহো পাম আকৌ এনেকুৱা এটা মানে জেগা আহি যায় ন গোটেই মানে জেগাটোৱে বেয়া তো মানে আমাৰ লাইফতো প্ৰথম ভাল হয় কিছুমান মানুহ পিছত পূৰা বেয়া হৈ যায় মানে সেনেকুৱা পূৰা বেয়া হৈ যায় আকৌ ঠিক কৰিব হ'লে আমি নিজে কিছুমান ভাল জেগা চইচ কৰিব লাগে বা ভাল নিজৰ কামটো কৰিব লাগে বা সেই বেয়া মানুহজনৰ পৰা আঁতৰি আহিব লাগে তো এই ৰাস্তাটোত আহি মোৰ এটা বস্তু বুজিলোঁ প্ৰথমে সকলো ভালে থাকিব পিছত বেয়াটো আহি যায় খালি মানে বেয়া হৈ যাব বিচাৰে বা কিবা আপোনাক হয়তো কিবা কিবি কৰিব পাৰে মানে প্ৰথমে সকলো ভালে দেখাব পিছত মানে আপোনাক বাবা জিকাত ঠুল্লুটো দিবই ইয়াত আহি সেইটো বস্তু শিকিলোঁ প্ৰথমে ভাল ৰাস্তা গ'লোঁ ছেকেণ্ডত পূৰা অফ ৰোড বেয়া ৰাস্তা চব তাৰপিছত আকৌ এতিয়া ভাল ৰাস্তা পাইছোঁ সেই ভাল ৰাস্তাটো নিজে আমি বিচাৰি উলিয়াব লগা হৈছে এইফালে ক'তো নেটো নাই একো নাই আমি নিজে বিচাৰি আহিব লগা হৈছে সেনেকুৱা টাইপ তো গাইছ আমি পাই গ'লোঁ ডাইৰেক্ট তেজু টাউন এতিয়া তেজু টাউন আমি এইফালে যাব লাগিব নেকি লেফ্ট চাইডে আই থিংক চিধা কৰি আমি হেৰি পাম শদিয়া পাম সেইফালে ক'ত যাবি এইটোৱে তেজু টাউনটো আল্টিমেট টাউন অকণমান আগত যাওঁ ক'ৰবাত চাওঁ কিবা পাওঁ নেকি আল্টিমেট মানে আল্টিমেট তো জেগাবিলাক ধুনীয়া আছে এইপিনে চফা আছে অলপ ভাল লাগিছে তো ইয়াত ক'ৰবাত হোটেল চাওঁ কিবা খাবলৈ কাৰণে তো গাইছ খানা চানা ইয়াতে খাই ল'লোঁ ইয়াক কৈছিলোঁ মই তেজু ৰখাবলৈ কাৰণে তেজু নৰখালি চাওঁ এইপিনে চকলটো সেই তেজু নৰখালে ডাইৰেক্ট আমি পাই গ'লোঁ দীঘাৰু তিনিআলিটো এইপিনে পৰা আলুবাৰী যায় মানে চৌখাম যায় এইপিনে পৰা তো আমি এইফালে পাত যাম এইটো তিনিআলি হয় ইয়াৰ পৰা দেখি নাপাব এতিয়া খোৱা বোৱা হৈ গ'ল বিন্দাছ ইয়াতে খালোঁ ধুনীয়াকৈ ভাত খালোঁ এতিয়া গাত অকণমান এনাৰ্জি পাইছোঁ এতিয়া স্কুটিও বঢ়িয়া ঠাণ্ডা হৈ গ'ল পূৰা নৰ্মেল এতিয়া আমি বিন্দাছ যাব পাৰিম এই পাৱাৰ বেংক সোমালি না চব ক্লিয়াৰ অ'কে আমি এতিয়া গৈ থাকোঁ তো গাইছ ভিডিঅ'টো ইমানে এতিয়াতো আমি চৌখাম গৈ আছোঁ এইপিনে পৰা চৌখাম পিনে পৰা আমি হৈ ডাইৰেক্ট নামচাই হৈ আমি ঘৰ গৈ আছোঁ ঘৰ পাওঁতে ৰাতি হৈ যাব তো এতিয়াতো ৰাতি হ'লেই আন্ধাৰ হৈ গ'ল তো ভিডিঅ'টো ইমানতে খতম কৰোঁ তো গাইছ ভিডিঅ'টো যদি ভাল লাগিলে আপোনালোকে প্লিজ লাইক কৰি দিব এতিয়া ভিডিঅ'টো বহুত এক্সট্ৰিম হ'ল এখন য়ামাহাৰ আপোনাৰ জেডাৰখন কিনি আপোনাৰ জেডাৰ নহয় এখন আপোনাৰ য়ামাহাৰ জেডাৰখন লৈ আমি পূৰা এক্সট্ৰিম অফ ৰোড কৰিলোঁ ভাল লাগিলে এখন লৈ কিন্তু মানে পাহৰি নাযাওঁ কিন্তু এইখন লৈ যে এনেকুৱা অফ ৰোড কৰিলোঁ আপোনালোকে হয়তো ভিডিঅ'ত চালেই লাইকটো টেপি দিয়ক ঠিক আছে গাইজ তো গাইজ ভিডিঅ'টোত যদি ভাল লাগে আপোনালোকে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলত যদি আপোনালোকে নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ'লৈ আনিবলৈ চেষ্টা কৰি থাকিম তো ইমানতে আৰু আজিৰ ভিডিঅ'টো সমাপ্ত কৰোঁ গাইজ বাই জয় আই অসম।